কেৰপাতাৰ মনটো উইক হৈছে। উইক মানে হৈছে সপ্তাহ। তাৰ মানে কেৰপাতাৰ মনটো সোম মংগল বুধ বৃহস্পতি শুক্ৰ শনি ৰবি হৈছে, হয় না কেৰপাতা? ইখান কি দেখিছা না, এই কম সময়খিনিৰ ভিতৰত তেওঁক মই সংগ দিব বিচাৰোঁ। মানে মই যদি তাইক বিয়া কৰাব খোজোঁ। পৰলাকাই আজিৰ খণ্ডটো উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত ৰঙত।